মটৰ অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ সু ডাঙৰ খবৰ যি সকল দুখীয়াৰ নাম এতিয়ালৈকে চৰকাৰী আসনিত অন্তৰ্ভুক্ত হোৱা নাই সেই সকল দুখীয়া মানুহে ভিডিঅটোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅটো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব কিয়নো অসম চৰকাৰে নতুনকৈ 50 লাখ দুখীয়াৰ বাবে এখন বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে তো অসম চৰকাৰে অসমৰ দুখীয়াসকলৰ বাবে নতুনকৈ কি সিদ্ধান্ত গ্ৰহণ কৰিছে জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানিলো তো এতিয়া আপোনালোকক পোনপটীয়া কৈ আসনিখনৰ বিষয়ে বিস্তাৰিত জনায়েছো তো আপোনালোকে স্ক্ৰীনত চোৱা ধৰণে কিন্তু অসম চৰকাৰে ইতিমধ্যে এখন আপডেট প্ৰদান কৰিছে ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো ইয়াতে লিখা আছে 50 লাখ পৰিয়ালক উপকৃত কৰাৰ মানসেৰে অসম চৰকাৰে কেবিনেটত দক্ষ পোহৰ প্ৰদানৰ বিশেষ কাৰ্যসূচী হাতত লৈছে ৰাজ্য চৰকাৰে মুখ্যমন্ত্ৰী দক্ষ পোহৰ আঁচনি মুখ্যমন্ত্ৰী সঞ্চয় পোহৰ আঁচনিৰ অধীনত নিম্ন আয়ৰ পৰিয়াললৈ 9 ৱাৰ্ডৰ বিনামূলীয়া LED বাল্ব বিতৰণ কৰিব তো ইয়াৰ উপৰিও অসম চৰকাৰে এখন নটিফিকেশ্যন জাৰি কৰিছে সেই নটিফিকেশ্যনত কি কোৱা হৈছে আপোনালোকক পঢ়ি শুনাই দিছো ইয়াতে লিখা আছে দক্ষ পোহৰ প্ৰদানৰ বিশেষ কাৰ্যসূচী মুখ্যমন্ত্ৰী দক্ষ পোহৰ আঁচনি মুখ্যমন্ত্ৰী সঞ্চয় পোহৰ আঁচনিৰ অধীনত ৰাজ্যৰ নিম্ন আয়ৰ পৰিয়ালসমূহলৈ 9 ৱাৰ্ডৰ LED বাল্ব বিনামূলীয়াকৈ বিতৰণ কৰিব অসম চৰকাৰে তো যিসকল মানুহৰ ঘৰত বিদ্যুৎ সংযোগ আছে সেইসকল মানুহৰ কাৰণে অসম চৰকাৰে মুখ্যমন্ত্ৰী দক্ষ পোহৰ আঁচনি মুখ্যমন্ত্ৰী সঞ্চয় পোহৰ আঁচনি ঘোষণা কৰিছে এইখন আঁচনিৰ জৰিয়তে অসমৰ 50 লাখ দুখীয়া মানুহক বিনামূলীয়াকৈ অসম চৰকাৰে 9 ৱাৰ্ডৰ LED বাল্ব প্ৰদান কৰিব তো ইয়াৰ উপৰিও অসম চৰকাৰে দুখনমান লাভালাভৰ কথা উল্লেখ কৰিছে লাভালাভসমূহৰ ভিতৰত কি কোৱা হৈছে পঢ়ি শুনাই দিছোঁ প্ৰথমে লিখা আছে উপভোক্তাৰ শক্তি ব্যৱহাৰ তথা বিলৰ পৰিমাণ হ্ৰাস তো অসম চৰকাৰে কিন্তু এখন ডাঙৰ কথা কৈছে উপভোক্তাৰ শক্তি ব্যৱহাৰ তথা বিলৰ পৰিমাণ হ্ৰাস হ'ব বুলি কৈছে এইখন LED বাল্বৰ জৰিয়তে তাৰপিছত কোৱা হৈছে পিক আৱাৰ্ছত বিদ্যুতৰ বোজা নিয়ন্ত্ৰণক সহায়ক হ'ব তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব তো ধন্যবাদ।